নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্ট মুকলি কৰা হৈছে NHI DCL ৰিক্ৰুইটমেন্ট 2026 100টা এছ'চিয়েট ভেকেন্সিৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এই পোষ্টটো মুকলি কৰিছে নেশ্যনেল হাইৱেজ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পোৰেচন লিমিটেডৰ ফালৰ পৰা এছ'চিয়েটৰ বিভাগত পোষ্ট মুকলি কৰিছে টোটেল 100টা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BTech in Civil Engineering বিচৰা হৈছে এজ লিমিট 30 ইয়াৰ্ছলৈকে বিচাৰিছে আৰু এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব স্টাৰ্ট ডেটটো ইয়াৰ 8 জুলাই মানে আজি তাৰিখৰ পৰা ইয়াৰ স্টাৰ্ট ডেটটো আৰম্ভ হৈছে আৰু লাষ্ট ডেট আছে 5 আগষ্টলৈকে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াতে আপোনালোকক দৰমহা দিয়া হ'ব জবটো কৰাৰ বাবদ 70 পৰা 80000 টকা প্ৰতি মাহে দৰমহা পাই যাব এজ লিমিট 30 বছৰলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ লগতে শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে ডিগ্ৰী ইন সিভিল ইঞ্জিনিয়াৰিং from IIT NIT top 100 in the engineering category NIRF ranking year graduation কৰা candidate বিচৰা হৈছে তো যিসকলে preceding year in case the candidate completing their graduation কৰিলে তো সেইসকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 বছৰ essential educational qualificationৰ ওপৰত স্টেট ওয়াইজ ভেকেন্সি সমূহ ভাগ কৰি দিয়া হৈছে কোনখন স্টেটত কিমানটা পোষ্ট আছে ইয়াতে ধুনীয়াকৈ এক তালিকা বনাই দিয়া হৈছে আপোনালোকে চাই ল'ব পাৰিব অসমত আছে 10টা অৰুণাচল প্ৰদেশত 10টা জম্মু কাশ্মীৰ জম্মুত আছে 5টা শ্ৰীনগৰত 5টা মণিপুৰত 10টা মেঘালয়ত 10টা মিজোৰামত 8টা নাগালেণ্ডত 5টা ছিকিমত 5টা ত্ৰিপুৰাত 10টা উত্তৰাখণ্ডত 5টা লাডাখত 2টা West Bengalot anta Andaman and Nicobar Islandot আছে 7টা টোটাল 100টা পোষ্ট মুকলি কৰিছে তো পোষ্টৰ কাৰণে অনলাইন যোগে আপোনালোকে আবেদন কৰিব পাৰিব কেনেকৈ আবেদন কৰিব পাৰিব এই ভিডিঅটো শেষলৈ আপোনালোকক মই দেখাই দিম গতিকে ভিডিঅটো সম্পূৰ্ণ চাই থাকিব ইয়াতে আপোনালোকে আবেদন কৰিবৰ কাৰণে ইয়াতে তলতে দেখিব অনলাইন এপ্লিকেশন ফৰ্ম ইয়াতে ক্লিক হিয়াৰটো ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ অফিচিয়েল এডভাৰটাইজমেন্ট ডিটেইলছটো দিয়া হৈছে লগতে অফিচিয়েল যেটো ওয়েবসাইট তাত আপোনালোকে ভিজিট কৰিব পাৰিব গুটে লিংকসমূহ ভিডিঅৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে কৈ ডাইৰেক্ট আপোনালোকে ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব লগতে জবটোৰ গুটে অফিচিয়েল ওয়েবসাইট বা এডভাৰটাইজমেন্ট ডিটেইলছত যাব পাৰিব লাষ্ট ডেটটো 5 আগষ্টলৈকে মেনশন কৰা হৈছে তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সেকেন্ড 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে SSK সোলাৰ গুৱাহাটী ফালৰ পৰা SSK সোলাৰ ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে সোলাৰ ডিজাইন ইঞ্জিনিয়াৰৰ বিভাগত ইয়াতে জব ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে ৰিক্ৰুইটমেন্টৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব ৰফটপ সোলাৰ প্ৰজেক্টৰ ওপৰত তো যিসকলৰ ইয়াৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে নলেজ বিচৰা হৈছে অটোকাড PVSYST ওপৰত তো যিসকলৰ এইখিনিৰ ওপৰত নলেজ আছে সেইসকলে প্ৰিফেবল পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে টেলিকলিং লিড ফ্লো আপ এণ্ড কাস্টমাৰ হেন্ডলিং এখিনি আপোনালোকৰ ৰেসপন্সিবিলিটি থাকিব লাগিব আৰু এই ৰিক্ৰুইটমেন্টৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে সোলাৰ ইলেক্ট্ৰিকেল ইণ্ডাষ্ট্ৰীৰ ওপৰত যিসকলৰ সোলাৰ ইলেক্ট্ৰিকেল ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব তো যিসকল ইন্টাৰেস্টেড হয় পোষ্টকেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে জুলাই 10 তাৰিখলৈকে পোষ্টকেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ICICI Prudential Life Insuranceৰ ফালৰ পৰা ইউনিট ম্যানেজাৰ এজেন্সি চেনেলৰ কাৰণে পোষ্ট মুকলি কৰিছে জব লোকেশন সমূহ হৈছে গুৱাহাটী তেজপুৰ বৰপেটা
বঙাইগাঁও, যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়, তিনচুকীয়া, ইটানগৰ, ডিমাপুৰ, কোহিমা, এজুৱেল, নগাঁও আৰু আগৰতলা। তো এই লোকেশ্যনসমূহত ICICI বেংকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব, শিক্ষাগত অৰ্হতা, লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব, 1 পৰা 7 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। দৰমহা আপোনালোকক দিয়া হ'ব 3 লাখৰ পৰা 5.5 লাখ পাৰ এনুৱেল ইনকাম অন ৰোল অপৰচুনিটি। জব ৰেছপন্সিবিলিটিছসমূহ মেনশ্যন কৰি দিয়া হৈছে, ভালদৰে এবাৰ পঢ়ি চাই ল'ব। যিসকল ইলিজিবল হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে জুলাই 9 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফিজিঅ'থেৰাপি ক্লিনিকৰ ফালৰ পৰা গুৱাহাটী চথেবাৰীত। এই পোষ্টটো মুকলি কৰা হৈছে ফিজিঅ'থেৰাপিষ্টৰ বিভাগত আৰ্জেণ্ট ৰিক্ৰুইটমেণ্ট। কোৱালিফিকেশ্যন বেচেলাৰ অফ ফিজিঅ'থেৰাপি। তো যিসকলে ফিজিঅ'থেৰাপিৰ ওপৰত বেচেলাৰ ডিগ্ৰী কৰিলে সেইসকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো যিসকল ইণ্টাৰেষ্টেড হয় ইলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা CVখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট কণ্টেক্ট নম্বৰ দিয়া হৈছে 8639410038। এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে জুলাই 10 তাৰিখলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব, আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি ইণ্টাৰভিউ নামত বা এপ্লাই কৰাৰ বাবদ ধন দাবী কৰা হয় 1 টকাও পে নকৰিব। ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিয়ৰ ছিকিউৰ সলিউশ্যন প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথম পোষ্টটো মুকলি কৰিছে মাৰ্কেটিং এক্সিকিউটিভ বিভাগত। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে মিনিমাম গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেট বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ মিনিমাম 1 বছৰ চিমিলাৰ চিকিউৰিটি ছাৰ্ভিচৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচাৰিছে। জব ৰেছপন্সিবিলিটিছসমূহ মেনশ্যন কৰি দিয়া হৈছে ফিল্ড ৱৰ্ক আৰু ছাৰ্ভিচ চেলছ। তো এই দুটাৰ ওপৰত আপোনালোকে কাম কৰিব লাগিব, আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক প্ৰতিমাহে দৰমহা দিয়া হ'ব 15,000 পৰা 25,000 টকা। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে মাৰ্কেটিং মেনেজাৰৰ বিভাগত। শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেট বিচৰা হৈছে, লগতে মিনিমাম 3 বছৰ চিমিলাৰ চিকিউৰিটি ছাৰ্ভিচৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। জব ৰেছপন্সিবিলিটিছটো মেনশ্যন কৰি দিয়া হৈছে, আৰু এই জবটো কৰাৰ বাবদ চেলাৰী পাই যাব 20,000 পৰা 30,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। ইয়াৰ পিছতে পোষ্ট আছে ফিল্ড এক্সিকিউটিভ বিভাগত। ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিব। মিনিমাম 1 বছৰ চিকিউৰিটি চিমিলাৰ চিকিউৰিটি ছাৰ্ভিচৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, আৰু এই পোষ্টটোৰ কাৰণে যিসমূহ জব ৰেছপন্সিবিলিটিছ লাগে গোটেইখিনি মেনশ্যন কৰি দিয়া হৈছে, ভালদৰে এবাৰ পঢ়ি চাই ল'ব। চেলাৰী আপোনালোকক দিয়া হ'ব 15,000 পৰা 20,000 টকা প্ৰতিমাহে দৰমহা এই জবটো কৰা বাবদ। ইয়াৰ পিছতে পোষ্ট আছে ছিনিয়ৰ ষ্টেৱাৰ্ড আৰু চেলছমেন আৰু চেলছ গাৰ্লৰ বিভাগত পোষ্ট মুকলি কৰিছে। এই পোষ্টকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছ হ'লে আবেদন কৰিব পাৰিব। মিনিমাম 1 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। গেছ হেণ্ডেলিঙৰ ওপৰত আপোনালোকৰ ৰেছপন্সিবিলিটিছ বিচৰা হৈছে। তো যিসকল আগ্ৰহী হয় এই পোষ্টকেইটাৰ কাৰণে ইলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9954050753 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই নম্বৰটোত আপোনালোকে যদি হোৱাটছআপ আছে হোৱাটছআপত বায়'ডাটা বা ৰিজিউম চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে ইয়াতে বায়'ডাটা বা CVখন চেণ্ড কৰিব, তলতে আপোনালোকে ছাবজেক্ট লাইন বুলি দি মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেটটো দিয়া হৈছে জুলাই 10 তাৰিখলৈকে। পোষ্টসমূহ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা বেনেলি ডিলাৰৰ ফালৰ পৰা, বেনেলি 2 হুইলাৰ ডিলাৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে। পোষ্টটো মুকলি কৰা হৈছে টেলিকলাৰৰ বিভাগত, আৰু ইয়াৰ কাৰণে অনলি ফিমেল কেণ্ডিডেট বিচৰা হৈছে। তো এই পোষ্টটোৰ কাৰণে অনলি মহিলাসকলেহে আবেদন কৰিব পাৰিব। ইমিডিয়েট জইনাৰসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব। জব লোকেশ্যনটো হৈছে বৈশিষ্ট্য চাৰিআলি গুৱাহাটী।
তো যিসকলে ইণ্টাৰেষ্টেড হয় এই পোষ্টটোৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে 8474025341 এই নম্বৰটোৰ যোগেৰে আপোনালোকে হোৱাটছআপত বায়োডাটা বা CV খন সেন্ড কৰিও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো এতিয়া আপোনালোকে এক নম্বৰ যেটো জব সেই জবটোৰ কাৰণে কেনেকৈ আবেদন কৰিব পাৰিব মই আপোনালোকক দেখাই দিম আবেদন কৰিবৰ কাৰণে আপোনালোকে যেতিয়া ক্লিক হিয়াৰ লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে আপোনালোকে আবেদন কৰিব লাগিব যিসকলে এই পোৰ্টেলটোত অলৰেডি লগইন আছে মানে আগতে যদি এপ্লাই কৰিছিলে তো সেই সকলে ইমেইল আইডি বা পাছৱৰ্ড দি পেলাই ইয়াতে যোনটো ক্যাপচাৰ আছে ক্যাপচাৰটো আপোনালোকে ফিল কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যিসকল নতুন ক্যান্ডিডেট যিসকলে প্ৰথম আবেদন কৰিব তো তেওঁলোকে ইয়াতে যোনটো ৰেজিষ্টাৰ অপচন আছে ৰেজিষ্টাৰটোত ক্লিক কৰিব ৰেজিষ্টাৰটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত পুনৰ এনেদৰে এটা ইন্টাৰফেস খোল খাব ইয়াতে আপোনালোকে প্ৰথম ভৰাব লাগিব ফুল নেমটো তাৰ পিছতে আপোনালোকৰ মোবাইল নম্বৰ যেটো এক্টিভ মোবাইল নম্বৰ এই মোবাইল নম্বৰটো ইয়াতে ফিল কৰি সাইডতে যোনটো গেট OTP আছে তো গেট OTP ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা OTP আহিব সেই OTP টো ফিল কৰি আপোনালোকে ভেৰিফাই কৰি ল'ব তাৰ পিছতে আপোনালোকৰ ইমেইল আইডিটো দিব লাগিব যেটো আপোনালোকৰ এক্টিভ ইমেইল আইডি সেই ইমেইল আইডিটো ইয়াতে ফিল কৰিব কাষতে থকা গেট OTP ত ক্লিক কৰি ইমেইলত যেটো OTP আহিব সেই OTP টো ফিল কৰি ভেৰিফাই কৰিব তাৰ পিছতে আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে ফুল ডেট অফ বাৰ্থটো মেনশন কৰি দিব তাৰ পিছতে ইয়াতে যোনটো ক্যাপচাৰ আছে সেই ক্যাপচাৰটো সাইডৰ ঘৰটোতে আপোনালোকে ফিল কৰিব লাগিব ইয়াৰ পিছতে খুদা হৈছে have you applied for NHI DCL before তো আপোনালোকে এই নেশনাল হাইৱে যেটো পোষ্ট এই পোষ্টটোত আগতে এপ্লাই কৰিছিলে নেকি যদি আগতে এপ্লাই কৰিছিলে ঘৰটো টিক কৰিব আৰু যি সকলে আগতে এপ্লাই কৰা নাই সেই সকলে টিক কৰিব নালাগে ডাইৰেক্ট সাবমিটত ক্লিক কৰি ৰেজিষ্টাৰটো কমপ্লিট কৰি ল'ব তাৰ পিছতে আপোনালোকে পুনৰ লগইন পেজটোত আহিব লাগিব লগইন পেজটোত আহি আপোনালোকে ইয়াতে আপোনালোকৰ যেটো ইমেইল আইডি দিছিলে সেই ইমেইল আইডি আৰু পাছৱৰ্ড দি পেলাই আপোনালোকে ইয়াতে যোনটো ক্যাপচাৰ আছে ক্যাপচাৰটো ইয়াতে ফিল কৰি ৰিমেম্বাৰ মি ঘৰটোত আপোনালোকে টিক কৰি পেলাই লগইন কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো লগইন কৰাৰ পিছতে আপোনালোকৰ জবটোৰ কাৰণে যিখন ফৰ্ম সেই ফৰ্মখন আহি যাব স্টেপ বাই স্টেপ তাতে আপোনালোকে প্ৰথম আপোনালোকৰ যিখিনি পাৰ্সোনেল ডিটেইলছ তো পাৰ্সোনেল ডিটেইলছ এড্ৰেছ এইসমূহ আপোনালোকে ফিল কৰিব লাগিব তাৰ পিছতে আপোনালোকৰ শিক্ষাগত অৰ্হতা যিসমূহ শিক্ষাগত অৰ্হতা এতে বিচৰা হৈছে তো সেই ধৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতাৰ ডকুমেন্টসমূহ বা আপোনালোকৰ ইনফৰমেশনসমূহ ফিল কৰিব লাগিব আৰু তাতে যিকেটা শিক্ষাগত অৰ্হতাৰ লগতে আপোনালোকৰ আইডি প্ৰুফ যিসমূহ ডকুমেন্ট বিচৰা হয় সেই ডকুমেন্টসমূহ আপলোড কৰি সাবমিট কৰি ল'ব সাবমিট কৰাৰ আগতে আপোনালোকে ফৰ্মখন এবাৰ ভালদৰে চাই ল'ব কিবা ভুল হৈছে নেকি এবাৰ সাবমিট কৰাৰ পিছত এই ফৰ্মখন আপোনালোকে পুনৰ শুদ্ধ কৰিব নোৱাৰিব সেয়ে সাবমিট কৰাৰ আগত সম্পূৰ্ণ ফৰ্মখন এবাৰ ভালদৰে চাই ল'ব যদি শুদ্ধ আছে সাবমিটত ক্লিক কৰি পেলাই আপোনালোকে ডাইৰেক্ট পিন কৰিব তো আপোনালোকে সাবমিটত ক্লিক কৰাৰ লগে লগে জবটোৰ কাৰণে এপ্লাই কমপ্লিট হৈ যাব আৰু ডাইৰেক্ট আপোনালোকে যিখন সাবমিট কৰিলে সেইখন এবাৰ প্ৰিন্ট আউট কৰি আপোনালোকে ৰাখি দিব সাবমিট কমপ্লিট হোৱাৰ পিছত আপোনালোকৰ একনলেজমেন্টখন আহি যাব আৰু সেই একনলেজমেন্টখন আপোনালোকে প্ৰিন্ট আউট কৰি ৰাখি নিজৰ লগত ৰাখি ল'ব তো এনেকৈ আপোনালোকে এক নম্বৰ যেটো পোষ্ট আছে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ